মধ্যাহ্ন ভোজনৰ নামত এবাৰ বিদ্যালয়সমূহত কি চলিছে সেয়া জনাম। জুৰিয়া শিক্ষা খণ্ডৰ পৰমাই ভেটি ৰিজাৰ্ভ বস্তি মুক্তাফ বিদ্যালয়ত সংঘটিত হৈছে দুৰ্নীতি। বিদ্যালয়খনৰ মধ্যাহ্ন ভোজনৰ নামত এক ব্যাপক অনিয়ম সংঘটিত হৈছে। প্ৰাপ্যৰ পৰা বঞ্চিত হৈ আছে ছাত্ৰ ছাত্ৰীসকল। শৌচাগাৰত মধ্যাহ্ন ভোজনৰ খাদ্য সামগ্ৰী মজুত কৰি ৰখা বুলি স্বীকাৰোক্তি প্ৰধান শিক্ষয়িত্ৰীগৰাকীৰ। আৰু প্ৰধান শিক্ষয়িত্ৰী আৰু সভাপতিৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ। মধ্যাহ্ন ভোজনৰ বাবে শাক পাচলি আনি দিয়া বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য প্ৰকাশ কৰিছে প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে। কিন্তু ৰান্ধনি গৃহত দালিৰ বাহিৰে নাই কোনো খাদ্য সামগ্ৰী আৰু ইফালে বিদ্যালয়ত নাই কোনো শিক্ষকৰ কাৰ্যালয়। আৰু প্ৰধান শিক্ষয়িত্ৰীৰ মন্তব্য যে আন্তঃগাঁথনি ধনেৰে ঠিক কৰে কেৱল ফিল্ডসমূহে। এটা প্ৰশ্ন উত্থাপন হয় যে বিভাগীয় CRCC বা জুৰিয়া প্ৰাথমিক শিক্ষাখণ্ডৰ সহ পৰিদৰ্শকে পৰিদৰ্শন নকৰে নেকি বিদ্যালয়সমূহ, নে বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰীৰ পকেটত শিক্ষা বিভাগ আছে। বিদ্যালয়খনত চলি থকা আৰু বহু দুৰ্নীতি তথ্য আমি ফাদিল কৰিম পৰৱৰ্তী প্ৰতিবেদনত। আৰু এবাৰ মধ্যাহ্ন ভোজনৰ নামত বিদ্যালয়সমূহত কি চলিছে চাওক। জুৰিয়া শিক্ষাখণ্ডৰ পৰমাই ভেটি ৰিজাৰ্ভ বস্তি মুক্তাফ বিদ্যালয়ত দুৰ্নীতি আৰু বিদ্যালয়খনৰ মধ্যাহ্ন ভোজনত এক ব্যাপক অনিয়ম সংঘটিত হৈছে। প্ৰাপ্যৰ পৰা বঞ্চিত হৈ আছে ছাত্ৰ ছাত্ৰীসকল। শৌচাগাৰত মধ্যাহ্ন ভোজনৰ খাদ্য সামগ্ৰী মজুত কৰি ৰাখিছে আৰু এনেদৰে স্বীকাৰোক্তি প্ৰদান কৰিছে প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে। প্ৰধান শিক্ষয়িত্ৰী আৰু সভাপতিৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ। আৰু মধ্যাহ্ন ভোজনৰ বাবে শাক পাচলি আনি দিয়া বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য প্ৰকাশ কৰিছে প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে। কিন্তু ৰান্ধনি গৃহত দালিৰ বাহিৰে নাই একো খাদ্য সামগ্ৰী, ইফালে বিদ্যালয়ত নাই কোনো শিক্ষকৰ কাৰ্যালয় এটাও। প্ৰধান শিক্ষয়িত্ৰীৰ মন্তব্য যে আন্তঃগাঁথনি ধনেৰে ঠিক কৰা হৈছে কেৱল ফিল্ডখনহে। এতিয়া প্ৰশ্ন উত্থাপন হয় যে বিভাগীয় CRCC বা জুৰিয়া প্ৰাথমিক শিক্ষাখণ্ডৰ সহ পৰিদৰ্শকে পৰিদৰ্শন নকৰে নেকি বিদ্যালয়সমূহ, নে বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰীৰ পকেটত আছে শিক্ষা বিভাগ। বিদ্যালয়খনত চলি থকা আৰু বহু দুৰ্নীতিৰ তথ্য আমি ফাদিল কৰিম পৰৱৰ্তী প্ৰতিবেদনত। ভোজনৰ নামত এখন বিদ্যালয়ত কি চলিছে চাওক। জুৰিয়া শিক্ষাখণ্ডৰ পৰমাই ভেটি ৰিজাৰ্ভ বস্তি মুক্তাফ বিদ্যালয়ত এক দুৰ্নীতি সংঘটিত হৈছে। মহাবিদ্যালয়খনৰ মধ্যাহ্ন ভোজনৰ নামত এক ব্যাপক অনিয়ম সংঘটিত হৈছে। প্ৰাপ্যৰ পৰা বঞ্চিত হৈ আছে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী। শৌচাগাৰত ৰখা হয় মধ্যাহ্ন ভোজনৰ সা সামগ্ৰী আৰু মধ্যাহ্ন ভোজনৰ সা সামগ্ৰী শৌচালয়ত মজুত কৰি ৰখা বুলি ইতিমধ্যে স্বীকাৰোক্তি প্ৰদান কৰিছে প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে। আৰু প্ৰধান শিক্ষয়িত্ৰী আৰু সভাপতিৰ বিৰুদ্ধে এক গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। আৰু মধ্যাহ্ন ভোজনৰ বাবে শাক পাচলি আনি দিয়া বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য প্ৰকাশ কৰিছে প্ৰধান শিক্ষয়িত্ৰীয়ে। কিন্তু ৰান্ধনি গৃহত যদি আমি প্ৰত্যক্ষ কৰোঁ, বাহিৰত দালিৰ বাহিৰে কোনো খাদ্য সামগ্ৰীয়ে নাই আৰু ইফালে বিদ্যালয়ত নাই কোনো শিক্ষকৰ কাৰ্যালয়। প্ৰধান শিক্ষয়িত্ৰীৰ মন্তব্য যে আন্তঃগাঁথনি ধনেৰে ঠিক কৰিছে কেৱল ফিল্ডসমূহ। এটা প্ৰশ্ন উত্থাপন হয় যে বিভাগীয় CRCC বা জুৰিয়া প্ৰাথমিক শিক্ষাখণ্ডৰ সহ পৰিদৰ্শকে পৰিদৰ্শন নকৰে নেকি বিদ্যালয়সমূহ, নে বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰীৰ পকেটত শিক্ষা বিভাগ আছে। বিদ্যালয়খনত চলি থকা আৰু বহু দুৰ্নীতি তথ্য আমি ফাদিল কৰিম পৰৱৰ্তী প্ৰতিবেদনত। আলু আনিছো মই। হাজিৰা বহি স্কুলতে লৈ আহো, মই লৈ যাওঁ, থবৰ জাগা নাই নহয়।
সকলো আপোনাৰ ঘৰত ঘৰত থাকে কিতাপ পত্ৰ কিতাপ পত্ৰ ইয়াত আছে যেতিয়া ৰান্ধনি ঘৰ দিয়া নাই চৰকাৰে আপুনি চাউলটাও লৈ গলে চাউল মানে ইয়াত বাথৰুম এটা আছে বাথৰুম মানে আদৰুৱা হৈ আছে যে এইখিনি এইটো বাথৰুমত চাউল আৰু বাকী যিখিনি মধ্যাহ্ন ভোজনৰ যিখিনি সামগ্ৰী তাতে ৰাখে তাতে ৰাখে বাথৰুমত ৰাখে বাথৰুমত আজি